यूनियन जिंदाबाद, मुफ्ती अब्दुल साहब जिंदाबाद, हाफिज बशीर साहब जिंदाबाद, अमीरुल भाई जिंदाबाद, अमीरुल भाई जिंदाबाद। बरपेटात आजमले बजाले निर्वाचनी रणडंका। সম্ভাব্য প্রার্থী রফিকুল ইসলামক লগত লৈ কলগাছিয়াত বিশাল জনসভা। পূর্বৰ তুলনাত ভাল ফলাফল হোৱাৰ দাবীৰে নিৰ্বাচনী প্ৰচাৰত নামিল সাংসদ তথা AIUDFৰ সভাপতি বদৰুদ্দিন আজমল। ভাতৃ সিৰাজউদ্দিন আজমলৰ হাতত থকা সংসদীয় বৰপেটা সমষ্টিৰ পৰাই আজমলে আৰম্ভ কৰিলে নিৰ্বাচনী প্ৰচাৰ অভিযান। আমাৰ আশা আছে 100% যে এই দল সমষ্টিটো আমাৰ হাতত আছিল আৰু আমাৰ হাততে থাকিব। কেইবা সহস্ৰাধিক লোকৰ উপস্থিতিত কলগাছিয়াৰ ৰাজহুৱা বজাৰ ফিল্ডত AIUDFৰ জনসভা। কৰ্মী সমৰ্থকৰ বিশাল বাইক ৰেলীৰ মাজেৰে জনসভালৈ আহিল আজমল। সভাৰ পূৰ্বে নিউজ 18ক সাংসদ আজমলে কলে কংগ্ৰেছৰে মিত্ৰতা নকৰাৰ কথা। আমাৰ ইয়াত মেৰিজ যিটো হয়, লাভ মেৰিজ নচলে, ইলিগেল। আমাৰ ইয়াত কোৰ্ট মেৰেজো আমি নামানো। যি হব যদি হয় কোনো পাৰ্টিৰ লগত আপোনালোকে গম পাব, আমি একদম খোলা খুলি অপেনলি আপোনালোকক মাতি আমি জানাই দিম বোলে এইটো হৈছে। বোলে এতিয়ালৈকে আমাৰ কোনো ইচ্ছাই নাই যে আমি কাৰ লগত এলায়েন্স কৰিম বুলি। আমি আমাৰ নিজৰ একলা চলন নীতিৰ ওপৰত আছে। আমাৰ 3টা ছিট আছে, আমি আশাবাদী আমি কমচে কম 4টা 5টা ছিট আমি আনিম বুলি আমি ভাষাবাদী। আনুষ্ঠানিক ঘোষণা নকৰিলেও সভাপতি আজমলে ৰাজহুৱাকৈ কলে প্ৰাক্তন বিধায়ক ৰফিকুল ইসলামেই হ'ব AIUDFৰ বৰপেটাৰ প্ৰাৰ্থী। সমষ্টিটো এতিয়ালৈকে আমাৰ দখলত আছে। আমাৰ সিৰাজউদ্দিন আজমল চাহ গা বেয়া হোৱাৰ কাৰণে তেখেতে না কৰিছে বুলি আমি ইলেকশ্যন নেখেলো। এইটোৰ কাৰণে এতিয়ালৈকে আমাৰ প্ৰপোজ ফাইনেলি এনাউন্স হ'ব পাৰে, আজি আমি কৰি দিম। আমাৰ ডক্টৰ হাফিজ ৰফিকুল নিৰ্বাচনৰ পূৰ্বে কি আছিল মোদীৰ প্ৰতিশ্ৰুতি, কি দিলে প্ৰধানমন্ত্ৰী হৈ? প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল বৰপেটাৰ সম্ভাব্য প্ৰাৰ্থী প্ৰাক্তন বিধায়ক ৰফিকুল ইছলাম। উদাত্ত ভাষণেৰে ইছলামৰ আহ্বান সমবেত ৰাইজলৈ, আশীৰ্বাদ কৰক। মোদী ডাঙৰীয়া 2014 যিবিলাক প্ৰতিশ্ৰুতি দিছিল গোটেই মিছা ওলালে। তেখেতে ডাঙৰ ডাঙৰকৈ ভাষণ দিছিল যে মুজে 60 মহিনা দিজিয়ে মে 60 সাল কা কাম কৰ দুংগা, ঝুটা নিকলা কুছ নেই কিয়া। উন্হোনে ৱাদা কিয়া থা হৰ সাল মে 2 কৰোড় নৌকৰিয়া দুংগা, 5 সাল মে 10 কৰোড় লোক মে নৌকৰিয়া দুংগা। 10 কৰোড় নেই, 10 লাখ লোক ভি নৌকৰি নেই দে সকে। বুলেট ট্ৰেইন কি বাত কি, বুলেট ট্ৰেইন নেই হে, ট্ৰেইন কা হাল আপ লোক দেখ ৰহে। স্মাৰ্ট চিটি কি বাত কি, স্মাৰ্ট চিটি কাহি ভি নেই হে, বৰবাদ কৰ দে উন্হোনে। মই আহ্বান জনাম অসমৰ সকলো শ্ৰেণীৰ মানুহৰ, সংখ্যাগুৰু সংখ্যালঘু সকলক বিজেপিকে শিক্ষা দিব লাগে। বৰপেটাৰ পৰা কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত মানৱজ্যোতি বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।